ৰাগে এয়া কি কৰিলে? সি ইমান ডাঙৰ অপৰাধ কেনেকৈ কৰিব পাৰিলে? সি সেই পাহাৰীয়া ঠাইত গৈ সেই ছোৱালীজনীৰ লগত মন্দিৰত বিয়া পাতিলে? আমাৰ পৰা আঁতৰি গৈ সি এনেকুৱা কাম কিয় কৰিলে? আৰে, তাৰ বিয়াখনৰ বাবে আমি ইমান সপোন দেখিছিলোঁ। ঘৰৰ ডাঙৰ ল'ৰাকী, তাৰ বিয়াৰ বাবে বহু সপোন আছিল আমাৰ। আমাৰ সপোন সি কিয় ভাঙি পেলালে? আৰু জেঠাইক, তোমালোকৰ জেঠাইক মই কি উত্তৰ দিম? বাইদেউৱে মোৰ কি ক'ব? বাইদেউৱে মই মোৰ সন্তানক দিয়া সংস্কাৰৰ ওপৰত আঙুলি টোৱাব। মা, দাদাই সেই ছোৱালীজনীক ভাল পায়, তোমালোকক কৈছিল, কিন্তু তোমালোকে নুসুধিলা। আৰু তুমিতো জেঠাইক মনাব পাৰিলাহেঁতেন ন? তুমি জেঠাইক মনাব নোৱাৰিলা, এতিয়া কি কৰিবা? দাদাই নিজৰ পচন্দ মতে নিজে ভালপোৱাগৰাকীক জীৱন সংগী কৰিছে। মই ভাবোঁ দাদাই ঠিকেই কৰিছে, কাৰণ আনে চাই দিয়া এজনী ছোৱালীৰ লগত সুখী হ'ব হয়তো নোৱাৰিবও পাৰে। যিজনীক ভাল পায় তাইৰ লগতেতো সি থাকিব বিচাৰিব। কিন্তু অভি, সি মোক কৈছিল, ৰাগে মোক কৈছিল যে এই বিয়াত তাৰ কোনো আপত্তি নাই। সেই ছোৱালীজনী সি পাহৰি পেলাইছে। তেন্তে এয়া কি হৈ গ'ল? মই এতিয়া জেঠাই কি উত্তৰ দিওঁ? মই নোৱাৰোঁ, মই একোৱে ক'ব নোৱাৰোঁ। আৰু ৰাগে এয়া অপৰাধ কৰিছে, অপৰাধ। মা, তুমি তেনেকৈ ক'লে কেনেকৈ হ'ব? ৰাগ দাদাই, মোৰ ব্ৰয়ে একো অপৰাধ কৰা নাই। নিজৰ বাবে নিজৰ জীৱন সংগী বাছি লৈছে, নিজৰ লাইফ পাৰ্টনাৰ নিজৰ পচন্দ মতে লৈছে। তোমালোকে মানা কৰিছিলা বাবে তেনেকৈয়ে বিয়া পাতিবলগীয়া হ'ল। তুমি এনেকৈ নাভাবিবাচোন। মই কৈছো ৰাগে অপৰাধ কৰিছে, অপৰাধ কৰিছে। তুমি মই বুজিম ৰাগৰ ছিটুৱেশ্যনটো, কিন্তু তোমালোকৰ জেঠাইয়ে জানো বুজিব। যদি জেঠাইয়ে ৰাগক এইখন ঘৰত সোমাব নিদিয়ে তেতিয়া কি হ'ব অভি? মা, এনেকুৱা পৰিস্থিতি নহয় দিয়া। জেঠাই আমাক বহুত বেছি ভাল পায়। ৰাগ ব্ৰ কামৰ বাবে অলপ আঁতৰি থাকিলেওচোন জেঠাই ফোনৰ ওপৰত ফোন কৰে, ভিডিঅ' কলো কৰে। এতিয়া কিদৰে ঘৰ সোমাব নিদিব? তেনেকুৱা একো নহয়, সকলোবোৰ একচেপ্ট কৰি ল'ব। তুমি এনেই টেনচন লৈছা। কিন্তু তোমালোকত গৈ জেঠাইক মই বেছি বুজি পাওঁ, বেছি লগ পাইছোঁ। বাৰু এতিয়া সেইবোৰ বাদ দিয়া। মই মোৰ ডাঙৰ ল'ৰাটোৰ বাবে দেখা সপোনবোৰ সি ভাঙি পেলালে। আৰু পঞ্চীৰ কি হ'ব? পঞ্চী আৰু ৰাগৰ যোন কালিলৈ বিয়া আছিল, কি হ'ব এতিয়া? মা, মই তোমাক একেবাৰে হাৰ্ট কৰিব বিচৰা নাছিলোঁ। মা মা, সেয়া কেনেকৈ হৈ গ'ল মই বুজিয়েই নাপালোঁ। কেনেকৈ যে তাক মই মানে ৰাগক মই বিয়াত বহিম বুলি প্ৰমিজ কৰিলোঁ সেয়াও মই বুজিয়েই নাপালোঁ। মা, আবেগতে এই সিদ্ধান্ত লৈ ল'লোঁ। আহিছিলোঁ ৰাগ আৰু মই তোমাক ক'ম বুলি আহিছিলোঁ, তোমাৰ পাৰ্মিশ্যন ল'ম বুলি আহিছিলোঁ। ৰাগক মই কৈছিলোঁ যে মাৰ পাৰ্মিশ্যনৰ অবিহনে মই এই সিদ্ধান্ত ল'ব নোৱাৰোঁ। কিন্তু ৰাস্তাতে যেতিয়া ৰাগে মোৰ সকলোবোৰ ছিটুৱেশ্যন গ'লে তেতিয়া মই ভাবিলোঁ তুমিতো এইদৰে আমাৰ বিয়াৰ বাবে মান্তি নহ'বা। তুমিতো ৰাগৰ ঘৰখনৰ কথা নজনাকৈ বা ৰাগৰ বিষয়ে ভালকৈ নজনাকৈ বা এনেকৈ আমাৰ মনে মনে মন্দিৰত হোৱা বিয়াত ছাপৰ্ট নকৰিবা, সেয়া মই জানিছিলোঁ। আৰু আমাৰ হাতত একেবাৰে সময় নাই, কালিলৈ ৰাগৰ বিয়া, বেলেগ এজনী ছোৱালীৰ লগত ফিক্স হৈছিল। মা, সেইবোৰ ভাবি থাকিবলৈ সময়েই নহ'লে। মা, মই ভাবিলোঁ ৰাগৰ লগত যদি আজি মই বিয়া নহওঁ তেতিয়া মই ৰাগক চিৰদিনৰ বাবে হেৰুৱাব লাগিব, আৰু ৰাগেও মোক সেইটোকে কৈছিল। আৰু মা, ৰাগৰ ঘৰখনৰ কথা তুমি সোধা পোছা কৰোঁতে সকলোবোৰ ডিটেইলছ লওঁতে সময় হাৰি যাব, সেইবাবে মই তোমাক নোকোৱাকৈ তোমাৰ পৰাও ফাঁকি দি বিয়া হ'লোঁ ৰাগৰ লগত। প্লিজ মা, মোক ক্ষমা কৰি দিয়া। মা, সেই দুখন হাতেৰে তোমাক মই বহু আলাসত ডাঙৰ কৰিছিলোঁ। বহু সপোন আছিল তোমাৰ বিয়াখনলৈ। মই সপোন দেখিছিলোঁ মোৰ আৰাধ্যা ডাঙৰ হৈ নিজৰ ভৰিৰ ওপৰত নিজে থিয় হ'ব, তাৰপিছত আৰাধ্যাৰ বিয়া। আৰে, তোমাৰ বিয়াখনৰ বাবে মোৰ কিমান যে সপোন আছিল, তুমি জানানে? সৰুৰ পৰা এতিয়ালৈকে মই তোমাক লৈ বহু সপোন ৰচিছিলোঁ। আজি সকলোবোৰ সপোন তুমি ভাঙি পেলালা। কিয় তুমি মোক এবাৰো ৰাগৰ বিষয়ে আগতেই নক'লা? আৰে, তুমি যিটো ছিটুৱেশ্যনত আছিলা, যিদৰে একো নোখোৱাকৈ কেৱল বিচনাত ৰাতি উজাগৰি নিশা কটাইছিলা, মই তোমাক কিমান সুধিছিলোঁ মোৰ দ্বাৰা কিবা ভুল হ'ল নেকি, তোমাৰ কিবা প্ৰব্লেম হৈছে নেকি? আৰু এই সকলোবোৰ কথা লৈ মই পিংকুৰ লগত ডিছকাছ কৰিছিলোঁ। পিংকুক কৈছিলোঁ যে মোৰ ছোৱালী বাৰু কাৰোবাৰ প্ৰেমত প্ৰতাৰিত হৈছে নেকি, তুমিও একো নক'লা। আৰে, যিজনী ছোৱালীয়ে ৰাস্তাৰ ল'ৰা এটাই জোকাই ৰিলেও কান্দি কান্দি আহি মাক কোৱাহি, আজি সেইজনী ছোৱালীয়ে ইমান ডাঙৰ সিদ্ধান্ত কেনেকৈ ল'ব পাৰিলা? তোমাৰ জীৱনৰ ইমান ডাঙৰ সিদ্ধান্ত আজি মোৰ অবিহনে ল'লা, কিয় এনেকুৱা কৰিলা অ' আৰাধ্যা? মা, প্লিজ মোক ক্ষমা কৰি দিয়া, মই আবেগত লোৱা সিদ্ধান্তৰ বাবে মোক ক্ষমা কৰি দিয়া। মা, মই ৰাগক বহুত বেছি ভাল পাওঁ, তাক হেৰুৱাব বিচৰা নাছিলোঁ। মা,
আবেগত এনেকুৱা সিদ্ধান্ত নলয় আৰাধ্যা, জীৱনৰ ইমান ডাঙৰ সিদ্ধান্ত আবেগত নলয়। তুমি এখন ঘৰলৈ বোৱাৰী হৈ যাবা, আৰে তুমি ৰাগৰ পত্নী হৈছা সঁচা, কিন্তু তুমি এখন ঘৰৰ বোৱাৰী হ'বাগৈ। এখন ঘৰৰ সম্পূৰ্ণ দায়িত্ব ল'ব লাগিব। পাৰিবা তুমি এতিয়া সেই ঘৰখনৰ সম্পূৰ্ণ দায়িত্ব ল'ব? বাৰু ঠিক আছে, মই দিয়া সংস্কাৰৰ বাবে মই বিশ্বাস কৰিছোঁ তুমি ঘৰখনৰ সকলোৱে দায়িত্ব ভালদৰে ল'ব পাৰিবা। কিন্তু তোমাৰ এই সহজ সৰল মনটোত যদি কেতিয়াবা কোনোবাই আঘাত দিয়ে, তুমি পাৰিবানে সহ্য কৰিব? পাৰিবানে তুমি তোমাৰ মাৰ অবিহনে সেই দুখ কষ্টবোৰৰ সহ্য কৰিব? আৰে তোমাৰ মাৰ জীৱনৰ অভিজ্ঞতাৰ ফালৰ পৰা মই কৈছোঁ, তোমাৰ মায়ে কৈছোঁ, তোমাৰ মনটো বহুত সহজ সৰল। মোৰ দৰে তুমি কাৰোবাৰ পৰা প্ৰতাৰিত হ'লে হয়তো তুমি ভাগি পৰিবা অ'। নাই মা, মই তোমাৰ ছোৱালী, তোমাৰ ছোৱালী হৈ মই দুৰ্বল হ'লে কেনেকৈ হ'ব? তুমি জীৱনত যিদৰে সংগ্ৰামবোৰ হাঁহি মুখেৰে পাৰ কৰিছা, ময়ো পাৰিম, কাৰণ মই তোমাৰ ছোৱালী মা, তোমাৰ ছোৱালী। দেউতাৰ অবিহনে তুমি অত বছৰে মোক যিদৰে ৰাখিছা, এই সকলোবোৰ মোৰ বাবে যিমানখিনি কৰিছা তাৰ মই একো দিব নোৱাৰিলোঁ তোমাক, বৰঞ্চ মই তোমাক আজি দুখ দিলোঁ মা। কিন্তু মা, মই তোমাক কথা দিছোঁ, তুমি দিয়া সংস্কাৰ মোৰ লগত ৰাখিম, আৰু তোমাৰ পৰা প্ৰেৰণা লৈ সাহসী হ'ম, তোমাৰ দৰে সাহসী হ'ম, জীৱনত অহা প্ৰতিটো সংগ্ৰাম হাঁহি মুখেৰে পাৰ কৰিম। মোৰ লগত তুমি আছিলা, তোমাক লৈ মই জীৱন জীয়াবলৈ সাহস কৰিছিলোঁ, কিন্তু তুমি তুমি অকলশৰীয়া অ'। মই এইটো ক'বলৈ নাচাওঁ যে ৰাগে তোমাক এদিন প্ৰতাৰণা কৰিব, কিন্তু কেতিয়াবা যদি সময়ৰ সোঁতত ৰাগে তোমাক বুজি নাপায়, ৰাগে তোমাক তোমাক হাৰ্ট কৰে, তেতিয়া তুমি তুমি কিদৰে সেই ছিটুৱেশ্যনটো হেণ্ডেল কৰিবা? পাৰিম মা, মই পাৰিম মা, আৰু তুমি আছা নহয়, তুমি থাকোঁতে কিহৰ চিন্তা? মোৰ মা মোৰ লগত আছে যেতিয়া মই হাঁহি মুখে সকলোবোৰ দুখ কষ্ট আঁতৰাই দিব পাৰিম। মা প্লিজ আশীৰ্বাদ দিয়া আমাৰ নতুন সংসাৰৰ বাবে, মা প্লিজ। মোৰ আশীৰ্বাদ তোমাৰ লগত সদায়ে থাকিব, সদায়ে থাকিব। যোৱা, ৰাগক মাতি দিয়া, তোমালোক দুটাক কেইটামান কথা বুজাব লগা আছে, তাৰ পিছত তোমালোক যাব পাৰিবা। ঠিক আছে মা। তেওঁলোকে মোৰ ছোৱালীৰ লগত এনেকুৱা কৰিব নোৱাৰে। আৰে মোৰ ছোৱালীৰ কালিলৈ বিয়া আছিল, আৰু তাহাঁতৰ পুতেকে কি কৰিছে, বেলেগ এজনী ছোৱালীৰ লগত বিয়া পাতি ফটো দিছে, আজি বোলে আহিব, সেয়া সহ্য নকৰোঁ মই, মোৰ পঞ্চিকেই বিয়া পাতিব লাগিব। এতিয়া আৰু ৰাগৰ পত্নী হ'ব নোৱাৰে পঞ্চি, কাৰণ ৰাগৰ বিয়া হৈ গৈছে। হয় তেখেতসকলে এইটো ভুল কৰিছে, যদি ৰাগৰ কাৰোবাৰ লগত প্ৰেমৰ সম্পৰ্ক আছিল তেন্তে আমাক জনাব লাগিছিল, সেনেকৈ বিয়া ফিক্স হৈ কালিলৈ বিয়া আৰু আজি আজি এনেকুৱা এটা খবৰ দিলে কেনেকৈ হয়? নো টেনচন, তোমালোকে টেনচন নল'বা পাপা আৰু মম, মই আছোঁ নহয়, মই সকলোবোৰ ঠিক কৰি দিম। কি কৈছা এইবোৰ তুমি পঞ্চি, তুমি সকলোবোৰ কেনেকৈ ঠিক কৰিবা? মই সেইখন ঘৰৰহে বোৱাৰী হ'ব লাগে, মই সেইখন ঘৰৰেই বোৱাৰী হ'ম। সেইটো সঁচা যে ৰাগ মোৰ ক্ৰাছ আছিল, ৰাগক মোৰ ভাল লাগিছিল, কিন্তু এতিয়া ৰাগৰ পত্নী নহ'লোঁ যেতিয়া অভিৰটো হ'ব পাৰিম, অভিৰ লগত মোৰ বিয়া হ'ব। অভি আৰু মই ক্লাছমেট আছিলোঁ, অভিয়ে মোক এবাৰ প্ৰপ'জ কৰিছিল, কিন্তু তাৰ প্ৰপ'জ মই একচেপ্ট নকৰিলোঁ। এতিয়া মই তাক প্ৰপ'জ কৰিম, আৰু কালিলৈ অভি আৰু মোৰ বিয়া হ'ব। হোৱাট? ইয়েছ পাপা, সেইদিনা অভি আমাৰ ঘৰলৈ আহোঁতে তুমি যে মোক কৈছিলা অভিৰ লগত মই কি চিক্ৰেট পাতিছিলোঁ বুলি, অভিক মই কৈছিলোঁ আগতে যে তুমি মোৰ প্ৰতি ভালপোৱাৰ ভাৱ ৰাখিছিলা, এতিয়া সেইবোৰ পাহৰি যাবা, কাৰণ মই তোমাৰ বৌ হ'ব গৈছোঁ। তেতিয়া অভিও হাঁহি মুখে কৈছে, হয় দিয়া, তুমি আজিৰ পৰা মোৰ বৌ, এতিয়া মই অভিক প্ৰপ'জ কৰিম আৰু অভি মোৰ হাজবেণ্ড হ'ব, মই অভিৰ ৱাইফ হ'ম। অদকাৰী ডিচিশ্যন নল'বা, তোমাৰ বাবে কোনো ল'ৰাৰ অভাৱ নহ'ব। এইখন গাঁও নহয় যে এজনী ছোৱালীৰ বিয়া ভগাৰ পিছত আকৌ দৰা নোলাব, চহৰ হয় চহৰ, চহৰত সেইবোৰ নাচায়, ছোৱালীজনী কিমান ধুনীয়া আৰু ঘৰখন কেনেকুৱা, বেকগ্ৰাউণ্ডটো কি, এইবোৰহে চায়। তুমি সেইবোৰ বাদ দিয়া মম, তুমি মোক কিবা এটা ডিচিশ্যন মোৰ মতে ল'বলৈ দিবানে? কাৰণ তোমাৰ ডিচিশ্যনবোৰ ভুল, সেইবাবে মই তোমাক তোমাৰ মতে ডিচিশ্যন ল'বলৈ নিদিওঁ। নহয় ভুল, এইবাৰ আমাৰ পঞ্চিয়ে ডিচিশ্যন ভুলকৈ লোৱা নাই, আগতেও মই তাইক ছাপোৰ্ট কৰিছিলোঁ, আজিও ছাপোৰ্ট কৰিম, পঞ্চিয়ে শুদ্ধ সিদ্ধান্ত লৈছে, তাই যি ভাবিছে ঠিকেই ভাবিছে আৰু মই তাইক ছাপোৰ্ট কৰিছোঁ। ভাস্কৰ, তুমিতো ভুলবোৰেই ছাপোৰ্ট কৰা, আগতেও এতিয়াও, সিমান অন্ধৰ দৰে কাম নকৰিবা ভাস্কৰ, ছোৱালীৰ মৰমত ইমানেই অন্ধ হৈ নাযাবা যে তুমি তাইৰ ভুল সিদ্ধান্তবোৰো শুদ্ধ বুলি ক'বা। মম, তুমি হাজাৰ বাধা দিলেও মোৰ ডিচিশ্যন চেঞ্জ নহয়, এতিয়াই মই অফিচলৈ ফোন কৰোঁ।
বঞ্চি, তুমি এনে কাম কৰিব নোৱাৰা। কৰিব দিয়া তাই, তাই যি কৰিছে ঠিকেই কৰিব ওলাইছে। সিমানো অন্ধৰ দৰে ছোৱালীক ভাল নাপাবা। শুনা, এদিন যদি সেই ঘৰখনত একেলগে ৰাগৰ লগত তাই থাকিবলৈ লয়, ৰাগৰ প্ৰতি যদি তাইৰ মনত প্ৰতিশোধৰ জুই জ্বলে আৰু তাই যদি নকৰিবলগীয়া কিবা কৰি দিয়ে, তেতিয়া তুমি সেইবোৰ সহজভাৱে ল'ব পাৰিবানে? আৰে, তোমাৰ ছোৱালীৰ মনত প্ৰতিশোধৰ জুই জ্বলাটো তুমি বিচাৰানে? এনেকুৱা নহয়। কিয় এনেকুৱা নহ'ব? সেনেকুৱাই হ'বলৈ গৈ আছে। তাই ৰাগক তাই ক্ৰাছ বুলি ভাবে। তাই ৰাগক ভাল লগা হৈছিল। ৰাগক যেতিয়া সেই ছোৱালীজনীৰ লগত সুখৰ সংসাৰ পতা দেখিব, তেতিয়া তেতিয়া পঞ্চীৰ অন্তৰত জুই জ্বলিব, প্ৰতিশোধৰ জুই। আৰু সেই জুইকুৰা নুমাবলৈ বৰ সহজ নহ'ব। ভাস্কৰ, এতিয়াও সময় আছে। তুমি কৰা ভুল তোমাৰ ছোৱালীক কৰিবলৈ নিদিবা। তুমি সেই সময়ত তোমাৰ পত্নী আৰু তোমাৰ সন্তান থাকোঁতেও মোক প্ৰেমৰ প্ৰস্তাৱ দি মোৰ লগত যিখিনি কৰিলা, তাৰপিছত তোমাৰ সেই সংসাৰ, তিনিটা জীৱন যিদৰে থান বান হৈ গ'ল, ঠিক সেইদৰে তোমাৰ ছোৱালীকো এনেকুৱা পৰিস্থিতিৰ সন্মুখীন নকৰাবা। মোৰ বাবে কোনো তিনিটা জীৱন ধ্বংস হোৱা নাই। আজিও মানে তোমাৰ মতে তুমিয়েই শুদ্ধ। আৰে, তোমাৰ সেই সিদ্ধান্তৰ বাবে তুমি তিনিটা জীৱন ধ্বংস কৰিলা। আৰাধ্যাৰ পৰা তুমি দেউতাকক কাঢ়ি আনিলা, আৰু আৰু প্ৰিয়ংকাৰ পৰা তুমি তাইৰ মানৱতাখিনিক কাঢ়ি আনিলা, মানে মোৰ পৰা, মোৰ হৃদয়ত থকা মানৱতাৰ গুণখিনি তুমি কাঢ়ি নিলা। যদি মোৰ গৰ্ভত সেই সময়ত মোৰ পঞ্চী নাথাকিলহেঁতেন, মই হাঁহি মুখে তোমাৰ পৰা আঁতৰি আহিলোহেঁতেন। কিন্তু সেই সময়ত সেয়াই হ'ল, সেইবাবে মই মোৰ মানৱীয়তা দেখুৱাব নোৱাৰিলোঁ। আৰু তৃতীয়তে, তুমি তোমাৰ প্ৰথম পত্নীৰ পৰা স্বামীক কাহিনীলা, ভালপোৱাক কাহিনীলা, তুমি আঁতৰি আহিলা। তুমি তোমাৰ প্ৰথম পত্নী ভালপোৱা আৰু তাইৰ জীৱনৰ সকলোবোৰ আছিলা। এতিয়া সেই পুৰণি কথাবোৰ মনত পেলাই দিলেও তুমি তোমাৰ ভুলৰ সংশোধন কৰিব নিবিচাৰা, কাৰণ তোমাৰ মতে তুমিয়েইতো শুদ্ধ। এতিয়াও সময় আছে, তুমি পঞ্চীক ভুল কৰাৰ আগত বচাব পাৰিবা। তাইক একো ভুল কৰিবলৈ নিদিবা। মই পঞ্চীক বাধা নিদিওঁ, তাইক ছাপোৰ্ট কৰিম। সেয়া ভুল, সেয়া পঞ্চীয়ে ভুল কৰিব ওলাইছে, আৰু সেই ভুলকে ভাস্কৰে ছাপোৰ্ট কৰিছে। মা, প্লিজ ক্ষমা কৰি দিয়া। মই যদি সেইদিনা সেই সিদ্ধান্তটো নললোহেঁতেন, হয়তো মই আৰাধ্যাক মোৰ কৰি নাপালোহেঁতেন। মই আৰাধ্যাক নিজৰ কৰি পাবলৈ সেইদিনা সেই সিদ্ধান্তটো ল'লোঁ। তুমি এবাৰ মোক ক'ব পাৰিলাহেঁতেন, এবাৰ তুমি মোক জনাব পাৰিলাহেঁতেন যে তোমাৰ আৰাধ্যাক বিয়া পাতিবৰ বহুত ইচ্ছা হৈছে। আৰাধ্যাৰ অবিহনে তুমি আনৰ লগত সংসাৰ পাতিব নোৱাৰা। কিয় নক'লা? কিয় এবাৰো তুমি তোমাৰ মাক জানিবলৈ নিদিলা? আজি আৰাধ্যাৰ সংস্কাৰে মোক আৰাধ্যাক এইখন ঘৰলৈ সোমোৱাবলৈ, তাইক আদৰি আনিবলৈ বাধ্য কৰালে। তাইৰ মুখৰ মাত খা, তাই আহিয়ে মোৰ ভৰিত থৈ সেৱা কৰা, এই সকলোবোৰে মোক তাইৰ প্ৰতি আকৃষ্ট কৰিলে। ইয়াৰ পিছৰ পৰিণাম কি হ'ব সেয়া নভবাকৈ মই আৰাধ্যাক এইখন ঘৰলৈ আদৰি আনিলোঁ। আগতীয়াকৈ ডাঙৰ বোৱাৰী ঘৰখনলৈ আদৰিব লাগিছিল, কিন্তু কালি মই ঘৰখনৰ ডাঙৰ বোৱাৰীক নহয়, ঘৰখনৰ সৰু বোৱাৰীক ঘৰলৈ আদৰি আনিলোঁ। সেইখন ঘৰত কালি বিয়া হ'ল, কালি বিয়া হ'ল অ'। তোমাৰ আৰু পঞ্চীৰ বিয়াৰ নহ'ল ঠিকেই, অভি আৰু পঞ্চীৰ বিয়া হ'ল। কি কি কৈছা এইবোৰ মা? অভি আৰু পঞ্চীৰ বিয়া হ'ল? মই ঠিকেই বুজিছোঁ, জেঠাই অভিক বাধ্য কৰালে পঞ্চীক বিয়া পাতিবলৈ। আৰে, জেঠাই এনেকুৱা কিয় কৰিলে? পঞ্চীৰ লগত মোৰ বিয়া নহ'ল নাই, হোমৰ ওচৰৰ পৰাও বিয়া ভাগে, মইতো এদিন আগত বিয়া ভাঙিছোঁ। কিন্তু অভিক কিয় বলবস্তি সেই পান্থনত বান্ধি দিলে? কিয় অভিক বলবস্তি পঞ্চীৰ লগত বিয়া পাতি দিলে? কালি মোলৈ অভিয়ে ফোন কৰিছিল, দাদা তোমাক এটা ডাঙৰ কথা ক'বলৈ আছে বুলি কওঁতেই তাৰ পৰা ফোনটো কোনোবাই কাঢ়ি লৈ গ'ল, হয়তো সেয়া জেঠাই আছিল। তাৰ এই বিয়াত সন্মতি নথকাকৈ কিয় তোমালোকে বলবস্তি এই কাম কৰিলা? মা, বুজিছোঁ এইখিনি জেঠাই কৰিলে, কিন্তু তুমি আৰু পাপাইতো তাৰ বিৰোধিতা কৰিব পাৰিলা হয়? সন্তানৰ সুখতকৈ তোমালোকৰ বাবে জেঠাইৰ প্ৰতি থকা সন্মান ডাঙৰ হৈ গ'ল নেকি? চুপ থাকা, জেঠাইৰ বিৰুদ্ধে এটা বেয়া কথা নক'বা। সন্তানৰ সুখতকৈ সন্তানৰ লৈ থকা মৰমতকৈ জেঠাই লৈ থকা সন্মান আমাৰ ডাঙৰ, জেঠাই লৈ থকা সন্মান বেছি। কিয় জানানে? জেঠাইৰ বাবেই তোমাৰ দেউতা আজি দেউতা হৈ আছে। জেঠাই নোহোৱা হ'লে তোমাৰ দেউতা হয়তো ফুটপাথত পৰি থকা কোনোবা ল'ৰা ছোৱালীৰ দৰে পৰি থকা মানুহ হ'লহেঁতেন। সৰুতে মাক দেউতাক ঢুকাই যোৱাৰ পিছত জেঠায়ে তোমাৰ দেউতাক ডাঙৰ কৰি আজি তোমাৰ দেউতাক প্ৰতিষ্ঠা কৰিছে, এই ঘৰখন বনাইছে। তেতিয়াহ'লে জেঠাইৰ বিৰুদ্ধে তুমি কথা ক'লে তোমালোকে কিবা ক'লে মই কিয় শুনিম? এতিয়া সেইবোৰ বাদ দিয়া। শুনা,
জেঠায়ে কোনো বলবস্তি বা জোর করে অভিক বিয়াত পহুয়া নাই। জেঠায়ও তোমালোক সুখতকৈ আন একো নিবিচারে। পঞ্চিয়ে বিয়ার প্রস্তাব আগবাইছিল অফিলৈ আর অফিয়ে মান্তি হয়ে গল। অভি বোলে কলেজ পড়ি থাকুতেই তাইক ভাল লাগিছিল। পঞ্চিক বোলে প্রপোজ করেছিল, তেতিয়া তাহাতর মাজত ভাল পোৱা নহল আর তোমার লগত পঞ্চির বিয়া ঠিক হলত এইখিনি অভি একসেপ্ট করে ললে। আর এতিয়া এতিয়া যেতিয়া আকো পঞ্চিয়ে অভিলৈ বিয়ার প্রস্তাব আগবহালে, এটা দিনের ভিতরতে সিহতর বিয়া হয়ে গল। সিহতে আর একো নাভাবিলে। সন্মান রোল আমার ঘরখনের, পঞ্চিয়ে এইখন ঘরের সন্মান রাখিব বিচারিলে। পঞ্চিয়ে আন একো বিচরা নাই, মাথো ঘর দুখনের সন্মান রাখিব বিচারিলে জানা। তাই বহুত সংস্কারী। পঞ্চিয়া ভাবিলে সেই বিয়া যদি নহয় আমি বিয়ালৈ মতা গেছ পোহে কি বুলি ভাবিব। এতিয়াতো মানুষক কবলৈ সহজ হয়ে গল যে রাগ নামটো অভি নামটো হব লাগিছিল। কার্ডখনত অভি নাম নহয় রাগ নাম হল। আর মানুষে প্রশ্ন করেছে রাগর বিয়া কেউ নহল, আগতীয়াকে তো রাগর বিয়া হব লাগিছিল। তেতিয়া মই সকলোকে উত্তর দিল যে রাগর বিয়া হল, রাগর বিয়া আমি ধুমধামেহে নাপাতিল। অনেকে প্রশ্নও করেছে এইখন ঘর যেন কোনোদিন গম নাপালো। মই বোলো কিছু কামত তাই ঘরলে আনবই পড়া নাই, ভাড়া ঘরতে আছে, হাতরত আছে, কিমান আর ফাঁকি দিছ তোমার বাবে মই মিছা মাতিবলগিয়া হয়েছে রাগ। সেই ঘরখনের সন্মান রাখিছে পঞ্চিয়ে, দুইখন ঘরের, তাই নিজের ঘরও আর এইখন ঘরের সন্মানের কথা চিন্তা করে তাই অভিলৈ বিয়ার প্রস্তাব আগবহালে। আর জেঠায়ে ময়ে তোমার পাপায়ে হ্যাঁ সহজতে মানি ললো, কারণ এই সন্মতিত এই প্রস্তাবত আমার অভিও সন্মত। ও তেন্তে চিন্তার কোনো কারণ নাই, ঠিকই হল, হেপি থাকিব অভি আর পঞ্চি। মই এটা কথাতে সুখী অনুভব করেছো যে পিছলৈ কি হয় না জানো, এতিয়া দেখাত বা বুঝাত মই আরাধ্যাক সংস্কারী যেন অনুভব করেছো। আরাধ্যার প্রতি মই কিয় আকর্ষিত হয়ে গলো মই না জানো, আরাধ্যাক মোর ভাল লাগিছে, সেইবাবে মই ঘরখনলৈ আদরি আনিলো। জেঠাইক নুসুধাকয়ে পিছর পরিস্থিতির কথা মই একোয়ে চিন্তা করা নাই, পিছত যি হয় দেখা যাব। যা রাগ বেডরুমলৈ লৈ যা আরাধ্যাক। আন্টি মই করা ভুলর বাবে মোক ক্ষমা করে দিব। আন্টি মই এইদরে আপনার ঘরলৈ বুয়ারি অহার হৈ অহার বাবে মোক ক্ষমা করে দিব। যা ভুল এজনের নহয়, ভুল তোমারও রাগরও, এটা সেই কথাবুরর বাবে ক্ষমা খুঁজি থাকার সময় নহয়। রুমত যা।